ইজৰাইল আৰু হামাছৰ যুদ্ধৰ প্ৰতিটো শেহতীয়া আপডেট আমি আপোনালোকৰ বাবে লৈ আহিছো। আৰু বেঞ্জামিন নেতানাহু যিগৰাকী ইজৰাইলৰ প্ৰধানমন্ত্ৰী তেওঁ কৈছে যে যুদ্ধ এতিয়া দ্বিতীয় পৰ্যায়ত হ'ব। যুদ্ধ দ্বিতীয় পৰ্যায়ত মানে অভিযান এতিয়া পূৰ্ণ গতিত চলিব হামাছক উৎখাত কৰাৰ। ইতিমধ্যে স্থল সেনাবাহিনী প্ৰৱেশ কৰিছে গাজাত। উত্তৰ গাজাৰ বিভিন্ন প্ৰান্তত ইজৰাইলৰ স্থল সেনাবাহিনীয়ে চলাথ কৰি আছে হামাছক বিচাৰি। বহুকেইটা টানেল, বহুকেইটা অট্টালিকা, সকলো স্থানতে স্থল সেনাবাহিনীয়ে এতিয়া ব্যাপক হাৰত অভিযান চলাই আছে। আৰু সেই পদাতিক সেনাবাহিনীৰ এয়া হৈছে দ্বিতীয় পৰ্যায়ৰ অভিযান। বেঞ্জামিন নেতানাহুৱে কৈছে যে দানৱকেইটাক আমি হত্যা কৰিম আৰু তাত আবদ্ধ নিৰীহ লোকসকলক আমি উদ্ধাৰ কৰিম। দুটা কথা উল্লেখ কৰিছে, দানৱকেইটাক আমি হত্যা কৰিম, তাত থকা নিৰীহ লোকক আমি উদ্ধাৰ কৰিম। পোনপটীয়াকৈ বেঞ্জামিন নেতানাহুৱে কৈছে যে আমি আমাৰ চৰম পন্থা ল'বলৈ এতিয়া আগবাঢ়িছোঁ। এই চৰম পন্থাই সমুলঞ্চে নাশ কৰি পেলাব হামাছক। অৱশ্যে হামাছৰ তৰফৰ পৰা কোৱা হৈছে যে তোমালোকে যিমানেই যি নকৰা কিয় আমাক সমুলঞ্চ নাশ কৰিব নোৱাৰিবা। হামাছে যি যি টানেল ব্যৱহাৰ কৰিছে সেই টানেলক হিন্দীত যাক কোৱা হয় ভুল ভলৈয়া, ভুল ভলৈয়া ধৰণৰ টানেলক ব্যৱহাৰ কৰিছে। যি টানেলত ইজৰাইলৰ সেনাবাহিনীয়ে প্ৰৱেশ কৰিলেও একো ৱাদি নাপাব, যি টানেলত হামাছৰ যুদ্ধৰ্ষ নেতাসকলে আশ্ৰয় লৈ আছে সেই টানেলত এটা বোমা বিস্ফোৰণ, দুটা বোমা বিস্ফোৰণ বা দহটা বোমা বিস্ফোৰণেও হামাছৰ উগ্ৰপন্থীক হত্যা কৰিব নোৱাৰিব বুলি হামাছৰ তৰফৰ পৰা ওলোটাই প্ৰত্যুত্তৰ দিয়া হৈছে। মানে এনেধৰণৰ কিছু একাবেকাশী টানেল, এনেধৰণৰ কিছু ভুল ভুলৈয়াৰ দৰে টানেল, যি টানেলত এই হামাছ উগ্ৰপন্থীবোৰ বৰ্তমান আত্মগোপন কৰি আছে। কিন্তু পদাতিক সেনাবাহিনীয়ে ওপৰে ওপৰে বৰ্তমান অভিযান চলাই আছে। কিন্তু বেঞ্জামিন নেতানাহুৱে কৈছে যে সেই কথা ভাবি তোমালোকে হয়তো ক'ৰবাত ভুল কৰিছা, কাৰণ আমাক ওপৰে ওপৰে দেখিছা কিন্তু আমাৰ সৈন্য বাহিনী ইমান পাকৈত যিকোনো স্থানত যেনেকৈ তেনেকৈ অভিযান চলাবলৈ তেওঁলোক সাজু হৈ আছে। আমাৰ হাতত যিবোৰ ইকুইপমেণ্ট আছে, যিবোৰ মেচিন গান আছে, যিবোৰ আগ্নেয় অস্ত্ৰ আছে, সেইবোৰৰ ওচৰত তোমালোকে টিকিবও নোৱাৰিবা। ইতিমধ্যে এয়াৰ ষ্ট্ৰাইকৰ জৰিয়তে হামাছক এক প্ৰকাৰ ৱাধি নোপোৱা ধৰণে কৰিয়ে দিছিল। এতিয়া পদাতিক সেনাবাহিনীৰ এই অভিযান চলিছে, ইয়াত দ্বিতীয় পৰ্যায়ৰ অভিযান বুলি কোৱা হৈছে। দ্বিতীয় পৰ্যায়ৰ ফুল এণ্ড ফাইনেল অভিযান নেকি, সেইটো এটা বৰ ডাঙৰ প্ৰশ্ন হিচাপে উত্থাপন হৈছে। কিন্তু সমগ্ৰ বিশ্বৰ চকু এতিয়া এই সমগ্ৰ যুদ্ধৰ পৰ্যায়ত বা যুদ্ধৰ ওপৰত নিবদ্ধ হৈ আছে দৃষ্টি, কাৰণ এয়া হৈছে শেষ সময়ৰ। বেঞ্জামিন নেতানাহুৱে কোৱাৰ ধৰণে ইজৰাইল ডিফেন্স পৰ্যায়ৰ বা ইজৰাইল ডিফেন্স ফ'ৰ্চৰ এয়া হৈছে অন্তিম পৰ্যায়ৰ অপাৰেশ্যন, এইটোৱে হৈছে চূড়ান্ত অভিযান। এই চূড়ান্ত অভিযানতেই সমুলঞ্চে নাশ কৰা হ'ব হামাছক বুলি তেওঁলোকে হুংকাৰ দিছে। এই চূড়ান্ত অভিযানতেই বহু নিৰীহ পণবন্দীক মুকলি কৰি অনা হ'ব। এই চূড়ান্ত অভিযানতেই হামাছৰ বংশ বৃত্ত সকলো ধ্বংস কৰি পেলোৱা হ'ব। এই চূড়ান্ত অভিযানতেই ইজৰাইলে নিজৰ অধিকাৰ চিৰজীৱনলৈ অক্ষুণ্ণ ৰাখিব, যি অধিকাৰৰ বাবে ইহুদীসকলে বছৰ বছৰ ধৰি যুদ্ধ কৰি থাকিবলগীয়া হৈছে, যি অধিকাৰৰ বাবে তেওঁলোক সমগ্ৰ বিশ্বৰ বাবে এতিয়া এক প্ৰকাৰ সন্ত্ৰাসৰ কাৰক হিচাপে বিবেচিত হ'বলৈ ধৰিছে। ইজৰাইলৰ যি ইজৰাইল ডিফেন্স ফ'ৰ্চৰ যি সৈন্য বাহিনী আছে সেই সৈন্য বাহিনীক সন্ত্ৰাসৰ কাৰকৰূপে একাংশই আৰৱ দেশবোৰে বিবেচনা কৰে। আৰৱ দেশবোৰৰ মতে ইজৰাইলৰ সৈন্য বাহিনী প্ৰকৃত অৰ্থত সন্ত্ৰাসৰ কাৰক। কিন্তু ইজৰাইলে কৈছে যে হামাছ উগ্ৰপন্থী বা হেজবুল্লাৰ দৰে উগ্ৰপন্থীহে সন্ত্ৰাসবাদী, আমি তেওঁলোকক ধ্বংস কৰিবলৈ যাওঁতে যদি তাত কোনোবাই সন্ত্ৰাসৰ কাৰক হিচাপে আমাক বিবেচনা কৰিছে সেইটো আমাৰ ভুল নহয়, সেয়া বিশ্বৰ আন দেশে দেখি আছে, আমি কিয় এনে পন্থা ল'বলৈ বাধ্য হৈছোঁ। কিন্তু আৰৱ দেশবোৰৰ মতে ইজৰাইলে এনেধৰণে যি প্ৰত্যাক্ৰমণ কৰে সেই প্ৰত্যাক্ৰমণত বহু নিৰীহ লোকৰ হেনো মৃত্যু হয়। কিন্তু আমি ক'ব বিচাৰোঁ যে ইজৰাইল আৰু আৰৱ দেশবোৰৰ মাজৰ এই যুদ্ধ যদিও বহুদিনীয়া, কিন্তু ইজৰাইলৰ তৰফৰ পৰা কোৱা হৈছে যে আমি আমাৰ অধিকাৰৰ বাবে যুঁজ দি আছোঁ, আমি আমাৰ অধিকাৰ অক্ষুণ্ণ ৰাখিব লাগিব, এয়া হৈছে আমাৰ মাটিৰ অধিকাৰ, এয়া হৈছে আমাৰ জাতিৰ অধিকাৰ। আৰৱ দেশবোৰে আমাক শোষণ কৰিবলৈ চেষ্টা কৰে, চাৰিওফালৰ পৰা আৰৱ দেশবোৰে আমাক আগুৰি ধৰি আমাৰ ওপৰত নিপীড়ন চলাবলৈ চেষ্টা কৰে, কিন্তু সেয়া আৰু আমি সহ্য নকৰোঁ। সেয়েহে এইবাৰ হয় ইপাৰ নহ'লে সিপাৰ, এইবাৰ হেস্ত নেস্ত হৈ যাব, এইবাৰ এই যুদ্ধতেই আমি হেস্ত নেস্ত কৰি দিম, আমি অন্তিমটো বাৰ্তা দি দিম যে ইয়াতকৈ পাছত আৰু তোমালোকে আমাক চেলেঞ্জ নকৰিবা, ইয়াতকৈ পাছত তোমালোকে আৰু আমাক অন্য ধৰণে আমাৰ ওপৰত আক্ৰমণ কৰি আমাৰ বিৰুদ্ধে
কুৎসা রচনা করে আমার বিরুদ্ধে ষড়যন্ত্র করে একু নাপাবা। এটি হয়েছে অন্তিম পর্যায়ের অভিযান তোমালোকৰ বাবে। তাৰ বাহিৰে কিন্তু আৰু পাছত যদি তোমালোকে আকৌ অভিযান চলাবলৈ চেষ্টা কৰা আমাৰ বিৰুদ্ধে, তেনেহ'লে তোমালোকে আৰু নিজৰ ভৰিত থিয় হ'ব নোৱাৰা অৱস্থালৈ আমি তোমালোকক লৈ যাম। এইবাৰ হামাছক একেবাৰে সমালোচনা নাশ কৰি সেইটোৱে বুজাব বিচাৰিছে যে তেওঁলোকে আৰু নিজৰ ভৰিত যাতে থিয় হ'ব নোৱাৰে। হামাছেই হওক, হেজবুল্লাই হওক, যি সন্ত্ৰাসবাদী নহওক কিয়, এই যি ইজৰাইলৰ প্ৰতি চকু দিব সেই চকু উঘালি অনা হ'ব, সেই চকু উলিয়াই অনা হ'ব, সেই হুংকার দিছে বেঞ্জামিন নেতানাহুয়ে। আর স্বাভাবিকতে এই ফাইনাল অভিযানত, এই সম্পূর্ণ অন্তিম পর্যায়ের অভিযানতেই সকল হেস্তনেস্ত হয়তো হয়ে পড়ব। কিন্তু আমি শেহতীয়া প্রতিটি আপডেট এনেধরনের আপনাদের জানাই থাকিম। আর এই অভিযান হয়তো বড় বেশিদিন নচলিব, এই দুই তিনদিন ভিতরে অভিযান সামরণি হয়তো পড়ব পারে, যাক বেঞ্জামিন নেতানাহুয়ে দ্বিতীয় পর্যায়ের একেবারে ফাইনাল অভিযান বলে কৈছে। কিন্তু শেহতীয়া আপডেট এতিয়াও বহুখিনি আসবলে বাকি আছে, পরবর্তী সময়তো আমি জানাই থাকিম। ধন্যবাদ।